ঈদ উল জুহা হৈছে সমগ্ৰ বিশ্বতে মুছলমান সম্প্ৰদায়ে পালন কৰা এক বিশিষ্ট উৎসৱ। এই দিনটো সকলো মুছলমান মানুহৰ বাবে আটাইতকৈ শুভ দিন বুলি গণ্য কৰা হয়। ইছলামী কেলেণ্ডাৰ অনুসৰি বকৰী ঈদ উৎসৱ ধুল হিজ্জাৰ দশম দিনা পালন কৰা হয়। অৰ্ধচন্দ্ৰ দৰ্শনৰ ওপৰত নিৰ্ভৰ কৰি প্ৰতি বছৰে উদযাপনৰ তাৰিখ ভিন্ন হয়। ভাৰতত আজি ঈদ উল জুহা উদযাপন কৰা হৈছে। ইতিহাস অনুসৰি আল্লাহে এবাৰ হজৰত ইব্ৰাহিমক নিজৰ প্ৰিয় পুত্ৰ ইছমাইলক বলি দিবলৈ আদেশ দিছিল সপোনত। যদিও তেওঁ নিজৰ পুত্ৰ বহুত ভাল পাইছিল, ইব্ৰাহিমে আল্লাহৰ নিৰ্দেশ অনুসৰি কৰিবলৈ ইচ্ছুক আছিল আৰু সেয়েহে কোৰবানীৰ বাবে মক্কাৰ ওচৰৰ মিনা পৰ্বতলৈ ৰাওনা হৈছিল। ঈশ্বৰৰ ইচ্ছা অনুসৰি জানি হজৰত ইছমাইলে তেওঁৰ পিতৃক বেদীত বহুৱাই দিয়াৰ আগতে নিজৰ চকুত পতি বান্ধিবলৈ ক'লে। এই কাৰ্যৰ পিছত যেতিয়া তেওঁ চকু মেলিলে তেতিয়া তেওঁৰ সন্মুখত পুত্ৰৰ সলনি বধ কৰা ছাগলী এটা দেখি আচৰিত হ'ল। ইছমাইল তেওঁৰ কাষতে থিয় হৈ আছিল সম্পূৰ্ণ অক্ষত। তাৰ পিছত তেওঁৰ ওচৰত অৱতীৰ্ণ হ'ল যে সেয়া তেওঁৰ ইমান আৰু আল্লাহৰ প্ৰতি অটল ভক্তিৰ পৰীক্ষা। সেয়েহে সমগ্ৰ বিশ্বৰ মুছলমানসকলে হজৰত ইব্ৰাহিমৰ কোৰবানী আল্লাহৰ আগত স্মৰণ কৰিবলৈ ছাগলী বলি দি ঈদ উল জুহা উৎসৱ পালন কৰা হয়। চৌদি আৰবৰ মক্কাৰ ওচৰৰ মিনাত বাৰ্ষিক হজ যাত্ৰাৰ অন্ত বুলিও ঈদ উল জুহা পালন কৰা হয়। প্ৰতিজন মুছলমান ভক্তই জীৱনত এবাৰ হ'লেও হজ যাত্ৰা কৰাটো বাধ্যতামূলক। মুছলমান সমাজৰ লোকে নতুন কাপোৰ পিন্ধি মছজিদলৈ গৈ প্ৰাৰ্থনা আগবঢ়ায়, শান্তি আৰু সমৃদ্ধিৰ কামনা কৰে। নামাজৰ পিছত ছাগলী বা ভেড়া বলি দি তিনি ভাগত ভাগ কৰি পৰিয়াল, বন্ধু বান্ধৱী, আত্মীয় স্বজন আৰু দুখীয়াৰ মাজত বিতৰণ কৰা হয়। মুছলমান পৰিয়ালসমূহে নিজৰ ওচৰৰ আৰু প্ৰিয়জনৰ ওচৰলৈ গৈ ঈদ মোবাৰক শুভেচ্ছা জনায়। বিশেষ খাদ্য প্ৰস্তুত কৰি উপহাৰ বিনিময় কৰা হয়। ঈদ উল জুহা হৈছে মুছলমানসকলে পৰিয়াল আৰু বন্ধু বান্ধৱীৰ সৈতে গোট খোৱা, উপহাৰ বিনিময় আৰু দান বৰঙণি আৰু দয়াৰ কামত লিপ্ত হোৱাৰ সময়। এই সকলোবোৰ আৰম্ভ হয় ৰাতিপুৱা মছজিদ বা মুকলি খেলপথাৰত একত্ৰিত হয় সাম্প্ৰদায়িক নামাজত অংশগ্ৰহণ কৰি ঈদৰ নামাজ নামৰ বিশেষ নামাজ পঢ়াৰ পৰা। নামাজৰ পিছত মানুহে পশু বলিদানত অংশগ্ৰহণ কৰে, যাক কুৰবানী বুলিও কোৱা হয়। তেওঁলোকে নিৰ্দিষ্ট ধৰ্মীয় নিৰ্দেশনা অনুসৰণ কৰি কোনো প্ৰাণী, সাধাৰণতে ছাগলী, ভেড়া বা উট বধ কৰে। তাৰপিছত তিনিটা সমান ভাগত ভাগ কৰা মাংস পৰিয়াল, বন্ধু বান্ধৱী আৰু কম সৌভাগ্যৱানসকলৰ মাজত বিতৰণ কৰা হয়। ভাগ বতৰা আৰু দান বৰঙণিৰ মনোভাৱৰ ওপৰত গুৰুত্ব আৰোপ কৰা হয়। পৰিয়াল আৰু বন্ধু বান্ধৱীয়ে নতুন কাপোৰ পিন্ধি একত্ৰিত হৈ উৎসৱমুখৰ খাদ্য আৰু ভোজ ভাত উপভোগ কৰে। মাংসৰ খাদ্য, মিঠাই, পৰম্পৰাগত ডেজাৰ্টকে ধৰি পৰম্পৰাগত খাদ্য আৰু সুস্বাদু খাদ্য তৈয়াৰ কৰা হয়। বিশেষকৈ পৰিয়ালৰ সদস্য আৰু শিশুৰ মাজত উপহাৰৰ আদান প্ৰদান কৰাটোৱে পৰম্পৰা। ইয়াৰ দ্বাৰা আনন্দ, প্ৰেম, উদাৰতা আৰু কৃতজ্ঞতাৰ প্ৰতীক। ঈদ উল জুহা হৈছে আপোনাৰ পৰিয়াল আৰু বন্ধু বান্ধৱীৰ সৈতে একেলগ থকাৰ উৎসৱ। যদিহে আপুনি যদি একেলগে উদযাপন আৰু ভ্ৰমণ কৰিব বিচাৰে, তেন্তে ভাৰতৰ কিছুমান শ্ৰেষ্ঠ হোটেল অন্বেষণ কৰিব পাৰে। ভাৰতত ঈদ উল জুহা উদযাপন পালনৰ স্থান, ঈদ উল জুহা উদযাপন কৰিব বিচাৰিলে এই ভাৰতীয় চহৰবোৰলৈ যাওক। লক্ষ্ণৌ চহকী সাংস্কৃতিক ঐতিহ্য, কলাত্মক পৰম্পৰা আৰু নবাবৰ বাবে পৰিচিত লক্ষ্ণৌত সামূহিক প্ৰাৰ্থনাত অংশগ্ৰহণ কৰি ঈদ উদযাপন কৰা হয়। বিশেষ খাদ্য যেনে কাবাব, বিৰিয়ানী আৰু নিৰ্মল খুৰমা প্ৰস্তুত কৰা হয়। মানুহে আৱাধীয়ে সংস্কৃতি প্ৰদৰ্শন কৰা সাংস্কৃতিক অনুষ্ঠানত লিপ্ত হয় আৰু স্থানীয় ঈদগাহ বা মছজিদত নামাজ আৰু কৃতজ্ঞতাৰ বাবে গোট খায়। আজমেৰ চুফী পৰম্পৰা থকা চহৰখনে চুফী সংগীত আৰু কাৱালীৰ সৈতে দ্যা দৰগাহ শ্বৰীফত ঈদ উল জুহা উদযাপন কৰে, যিয়ে পৰিৱেশটো আত্মস্পৰ্শী, ভক্তিমূলক আৰু আধ্যাত্মিক কৰি তোলে। শ্ৰীনগৰ, জম্মু কাশ্মীৰৰ ৰাজধানী চহৰ শ্ৰীনগৰৰ বকৰী ঈদৰ চহকী ইতিহাস। হজৰত বাল শ্ৰাইনত প্ৰাৰ্থনাৰ বাবে সমবেত হয় আৰু ৰোগান জুচ আৰু য়াখনি উপভোগ কৰে। মহিলাসকলে ফিৰান নামৰ পৰম্পৰাগত সাজ পোছাক পিন্ধে আৰু পুৰুষে আত্মীয়ৰ ওচৰলৈ গৈ উপহাৰ বিনিময় কৰাৰ
সময়ত পাঠানী সুট পিন্ধে। দিল্লীত মুসলমানসকলে জামা মসজিদত নামাজ আদায় করে। পুরনি দিল্লী বিশেষ ঈদের খাদ্য, পরম্পরাগত সাংস্কৃতিক অনুষ্ঠান, মেলা আদি মানুষে উপভোগ করে। মুম্বাইয়ের ঈদ উল জুহাত ভোজ ভাত মেলা আর অনুষ্ঠান আর আইকনিক মোহাম্মদ আলী রোডত প্রার্থনা করা হয়। মানুষে চেরিটিত লিপ্ত হয়, পরিয়াল আর বন্ধু বান্ধবী ওসর যায় আর বিশেষ ঈদের সাজ পোশাক পিন্ধে।